नमस्कार एन डी ट्वेंटी फोर विशेष अनुष्ठान अहम एपलक स्वागत मैं नीलोत्पल रायचौधरी आज एपलक अनुषानर मैं उपस्थित आसो पानपुर बनांचल जी बनांचल नतुनक स्थान दिया पर्यटन आज ची एन अचिनी काजिरंगा आम उपस्थित आसो जामुगुरीहाटर पानपुर बनांचल पानपुर बनांचल काजिरंगार ष्ठ संयोजन अंतर्गत साधारण काजिरंगार पर्यटन बुलिले कहरा बागुरी आदि बनांचल हुआ पर्यटनके बुझा जाए किन्तु शेहतियाक ब्रह्मपुत्र उत्तर पारर जामुगुरीहाटत पानपुर बनांचलतो काजिरंगा राष्ट्रीय उद्यान कर्तृपक्ष मुक्ति करिछे पर्यटन पानपुर बनांचल व्यवस्था करा हुई से पर्यटक जीप साफारी पानपुर बनांचल पर्यटनक लथेष आशादी काजिरंगा राष्ट्रीय उद्यान संचालक पी शिव कुमार लास्ट सीजन मैंने तो टूरिज्म कारण खोला एबार सेकेंड इयर रेसपन्स मैंने तो भले हुई आसते बमरागुरी मैंने तो रिवर डालफिन कारण टूरिज्म हिसाब से खोला तो बमरागुरी साइड भी मैंने तो भले रेसपन्स हुई है पानपुर यू प्लान यू आज इन फ्यूचर मैंने तो अकोमोडेशन फेसिलिटीस कमी तो कर दिए पारे तैयार मानव मैंने तो नॉर्थ बैंक जो जाए बमरागुरी पानपुर विश्वनाथ घाट आदि फिर आम गमेरी घाट गोटे एट सर्किट टाइप डेवलपमेंट टूरिज्म एक्टिविटीज प्लान कर गमेरी घाट पर इफाले आम दानसिरी भी मैंने ब्रह्मपुत्र लाइन कनेक्टिंग पॉइंट भी मैंने वर्कआउट कर मैंने तो मेन कोर एरिया डिस्टर्ब कम कर बफर एरिया बिल्कुल आम टूरिज्म मैंने तो काजिरंगा जिको गाँवर मानव मैंने तो আমার কনজারভেশন মানে সহায় করে আছে আকলো মানে একটা বেনিফিট পাব আদারওয়াইজ মানে বর্তমান দক্ষিণ পারত কেন ধরনের একটা বেনিফিট পায় তেন ধরনের উত্তর পারত নেই তো এটা আমি এটা অ্যাটেম্প করি কাজিরঙ্গার কহরা বাগরি অগরাতলি বুড়া পাহাড়ের দরে পানপুরতো দেখিলে পাওয়া যায় গড় হাতি হরিণকে ধরি বিভিন্ন জীবজন্তু जीतु आम उस्थित आसो पानपुर बनांचल जी बनांचल काजिरंगार ष्ठ संयोजन अंतर्भुक्त और यह बनांचल दायित्व आज है रेज अफिसार वेस्टार्ण रेजर नाशंकर देवजित शैकिया आपना स्वागत है धन्यवाद आज आम पानपुर बनांचल राइजक ची दूँ दर्शक ची दूँ ठाईन जीत पानपुर बनांचल कह स्थानीय लोकर बाहि अधिक संख्यक लोकर पानपुर बनांचल अचिनी एचित नए यह ठाईन जो काजिरंगार ष्ठ संयोजन अंतर्भुक्त हूँ विभाग स्थानीय बहुलो जाने कि पर्यटक हिसाब से दूर दूरण लोकसले नजाने जो काजिरंगार ब्रह्मपुत्र पार हो विश्वनाथ जिला शोणितपुर जिला लगे आज काजिरंगार एक अंश जी अंश इतना पर्यटन मुक्ति कर दिया और सै प्रथम मैं बनांचल विषय पानपुर अंचल विषय अपना किसान जानव विचार एगी दायित्व थका बन विषय हिसाब से वेस्टार्ण रेज नाकशंकर अपने जाने विश्वनाथ वाइल्ड लाइफ डिविजन अंडारत ये रेज तो है विश्वनाथ वाइल्ड लाइफ डिविजन अंडारत टोटल चार रेज आए ईस्टार्ण रेज सेन्ट्रल रेज वेस्टार्ण रेज और क्राइम इन्वेस्टिगेशन रेज तारे भर हूँ वेस्टार्ण रेज नाकशंकर एया जो आम आज आसो टोटल मुठ अपना एरिया हल आम 98 स्क्वायर किलोमीटर और प्लस 25.7 स्क्वायर किलोमीटर आम 9 एडिशन जो 9 नम्बर संयोजन আপনার গম পাইছে সাকে ইতিমধ্যে পেপারে কাগজ পত্রে আপনি পাইছে 9 নম্বর সংযোজন কাজিরঙ্গা আপনার প্রিলিমিনারি নোটিফিকেশন অলরেডি আউট হয়ে গেছে হে আমরা ইয়ার পর উসরতে মুকুয়া সুপরি বলি কয় তারে অন্তর্গত একটা এরিয়া আর লগতে আমি কবলে আপনার সুখী যে যাওয়া বছরে আমি পর্যটকের ভাবে আমার পানপুর বনাঞ্চল ষষ্ঠ সংযোজনের এরিয়াত আমি জীপ সাফারি ইতিমধ্যে মুকলি করে দিয়েছিলো যাওয়া বছরে আর ইয়ারে আমি পাব্লিকৰ পৰা আমি যথেষ্ট সহায়ো পাইছিলোঁ খুব পাব্লিকৰ এটা ইণ্টাৰেষ্ট পাইছিলোঁ দেখা পাইছিলোঁ আৰু যথেষ্ট পৰিমাণৰ আমি পাব্লিকো পাইছিলোঁ বহুত বাহিৰৰ পৰা পাব্লিক আহিছিলে বাহিৰত ইন দ্য চেন্স ফৰেনাৰ নহয় কিন্তু ইয়াৰে আমাৰ ইণ্ডিয়াৰ ভিতৰৰ বহু জেগাৰ পৰা আমি টুৰিষ্ট ইয়ালৈ আহিছিলে আৰু তেওঁলোকৰ মুখত আমি এটা শুনি ভাল পাওঁ ইয়াত
হিপাৰৰ কাজিৰঙা নিচিনা খুব বেছি এটা চাইটিং ইয়াত নহয়, কিন্তু ইয়াৰ ফৰেষ্টটো আপোনাৰ হয় কি হয় খুব এটা আনটাচ ফৰেষ্ট, ইন দ্য চেন্স ভাৰ্জিন ফৰেষ্ট, এটা খুব আপোনাৰ মুকলি বতাহ মানুহে পায়। ইয়াত আপোনাৰ খুব চাইটিংটো সহজতে নহয়, কিন্তু অলপ আপোনাৰ জংঘলৰ ভিতৰত গৈ পেলাই মানুহে ভাল পায়, জংঘলৰ ভিতৰত অলপ চাওঁ নেচাওঁকৈ জীৱ জন্তুৱে আমাক চায়, সেই ফিলটো মানে আমি টুৰিষ্টৰ পৰা বহুত টুৰিষ্টে আমাক কৈছে যে আমি জুৰ নিচিনাকৈ জীৱ জন্তুবিলাক চাবলৈ আজিকালি নিবিচাৰোঁ, আমি বিচাৰোঁ যে জীৱ জন্তু দৌৰি থাকে, ক'ৰবাত লুকাই চুকুৰি থাকে, আমিও তেওঁলোকক তেনেকৈ চাওঁ, সেই বস্তুটো তেওঁলোকে ভাল পাইছিলে। আৰু সেই বস্তুটো এই পাৰত আমি টুৰিষ্টৰ পৰা সেই অলপ ভাল সঁহাৰি পাইছোঁ আৰু টুৰিষ্টৰ ভাল। এইবাৰো আমি ইতিমধ্যে যোৱা 28 তাৰিখে মুকলি কৰি দিছিলোঁ, এতিয়ালৈকে আমি ভাল টুৰিষ্ট আহি আছে, চাইটিঙো তেনেকৈ হৈ আছে আৰু চাইটিংটো আৰু কেইদিনমান পিছত চাইটিংটো আৰু বাঢ়ি যাব, যিহেতু এতিয়া আপোনাৰ আমাৰ ফৰেষ্টবিলাক ডেন্স হৈ আছে আৰু অলপ পিছত আমি বাৰ্ণিঙো কৰা যায়, বাৰ্ণিং কৰিলে গোটেইখিনি আপোনাৰ মুকলি হৈ যায়, তেতিয়া ডিয়াৰ মুভমেণ্ট, হক ডিয়াৰ মুভমেণ্ট পোৱা যায়, হক ডিয়াৰ, চুৱাম ডিয়াৰ সকলোখিনি পোৱা যায়। আৰু ইয়াতে মই ক'ব লাগিব যে কাজিৰঙাৰ যোনটো বিগ ফাইভ স্পিচিছ বুলি কয়, বিগ ফাইভ স্পিচিছ যেনেকৈ হিপাৰে যেনেকৈ আপোনাৰ ইণ্ডিয়ান ৰাইনচৰাছ, ওৱান হৰ্ণ ৰাইনচৰাছ হৈ যায়, আপোনাৰ এলিফেণ্ট হওক, আপোনাৰ চুৱাইম ডিয়াৰ হওক, আপোনাৰ ৱাইল্ড ৱাটাৰ বাফেল্ড হওক, এই সকলোখিনি মই ক'বলৈ পাই সুখী যে হিপাৰে আপোনাৰ নৰ্দাৰ্ণ কাজিৰঙাত যি এই পাঁচটা বিগ ফাইভ স্পিচিছ পায়, আমাৰ ছাউদাৰ্ণ কাজিৰঙাত যিখিনি পায় নৰ্দাৰ্ণ পাৰ্টত সকলোখিনি বিগ ফাইভ স্পিচিছ আপুনি পায়। আৰু ইয়াতে আৰু আপুনি মই ক'ব লাগিব যে ৰৌমাৰি বুলি ইয়াত এখন বিল আছে, সেই বিলত আপোনাৰ আমি 2020 ৱাটাৰফল চেঞ্চাছ হৈছিলে, তাতে প্ৰায় 2978 ইণ্ডিভিজুৱেলছ মাইগ্ৰেটৰী বাৰ্ডছ, তাত ইণ্ডিভিজুৱেল কেলকুলেশ্যন এষ্টিমেশ্যন হৈছে। আৰু ইয়াৰ ভিতৰত বেংগল ফ্লৰিকান, সেইটো গম পাব আপোনালোকে নিশ্চয়, বেংগল ফ্লৰিকান খুব টুৰিষ্টৰ কাৰণে এইটো এটা খুব আকৰ্ষণীয় এটা মাইগ্ৰেটৰী বাৰ্ডছ, টুৰিষ্টে খুব বিচাৰি আহে আৰু সেই বেংগল ফ্লৰিকানৰ চাইটিং আমাৰ ইয়াত হয়। আৰু ইয়াৰ লগত টোটেল 48 নাম্বাৰ অফ স্পিচিছ মাইগ্ৰেটৰী বাৰ্ডছৰ আমি ইয়াত এষ্টিমেশ্যনত কেলকুলেশ্যন কৰিছিলোঁ। আৰু টাইগাৰ পপুলেশ্যনো ইয়াত যথেষ্ট সংখ্যক আছে, যোৱা যোনটো চেঞ্চাছ হৈছিলে চেঞ্চাছত প্ৰায় 19 উইথ কাপছ এষ্টিমেশ্যন হৈছে। আৰু প্লাছ আপোনাৰ ৰাইনৰ ক্ষেত্ৰত 2018 চেঞ্চাছৰ মতে প্ৰায় 58 ৰাইনো ইয়াত এষ্টিমেশ্যন হৈছে। আৰু ৰিভাৰ ডলফিন আপোনালোকে জানে, শিশু যাক কয়, আমাৰ 6th এডিশ্যনত প্ৰায় 250 এপ্ৰক্স শিশু ইয়াত পোৱা যায়, আৰু সেইখিনিও সকলোখিনি এয়াই ক'বলগীয়া বৰ্তমান। আচ্ছা, এই যিখন বনাঞ্চল পাণপুৰ বনাঞ্চল কাজিৰঙাৰ ষষ্ঠ সংযোজন, যিখনক পৰ্যটনৰ এক নতুন ইয়াত পৰ্যটন সংযোজন ঘটোৱা হৈছে, পৰ্যটনত নতুনকৈ সংযোজন ঘটোৱা হৈছে পাণপুৰ বনাঞ্চলত, এই বনাঞ্চলখন ক'ৰ পৰা ক'লৈ বিস্তাৰিত হৈছে? ইয়াতো জামুগুৰি হাতৰ পৰা সোমাই আহি পায় পাণপুৰ বনাঞ্চল, ইয়াৰ পৰা কিমান দূৰলৈ বিস্তাৰিত হৈছে? ইয়াৰ পৰা এৰিয়েলি যদি মই আপোনাক ভুমুৰাগুৰি পিনে লৈ যাওঁ, এৰিয়েলি প্লাছ আপুনি 10 কিলোমিটাৰ গ'লে ভুমুৰাগুৰি দলং পাব, আৰু আপুনি যদি মই ৱে আপোনাৰ ইষ্ট ছাইডত যাওঁ, ইষ্ট ছাইডত এৰিয়েলি প্ৰায় আপুনি 15 কিলোমিটাৰ গ'লে তিৱাৰীপাল অঞ্চল পায়। আমাৰ ইষ্টাৰ্ণ মষ্ট বাউণ্ডেৰীটো হ'ল আপোনাৰ তিৱাৰীপাল, আৰু ৱেষ্টাৰ্ণত আপোনাৰ বাউণ্ডেৰীটো আমাৰ ভুমুৰাগুৰি ব্ৰিজ, এইখিনি আপোনাৰ এৰিয়েলি যদি ইষ্ট আৰু ৱেষ্টত যাওঁ এয়া। আৰু আপোনাৰ ছাউদাৰ্ণ যোনটো পাৰ্ট, ছাউদাৰ্ণ পাৰ্টত যদি যাওঁ মই তেতিয়া আমাৰ কাজিৰঙাৰ বুঢ়া পাহাৰ পাম, আৰু এইখিনি এতিয়া আমি এইখিনি নৰ্থ পাৰ্ট আমি য'ত এতিয়া ৰখি আছোঁ। আপুনি যিটো কথা ক'লে যে পৰ্যটকে আহি ইয়ালৈ অলপ বেলেগ এটা ইয়াত মানে সোৱাদ অলপ বেলেগ এটা বেলেগ পায়, কাৰণ কাজিৰঙা যিখন আমি কাজিৰঙা বুলি ক'লে চিনি পাওঁ, বাগৰি হওক বা কহৰা হওক, মিহিমুহ হৈ যে পৰ্যটক সোমায় ইয়ালৈ আহিলে সেই বেলেগ যে আমেজ এটা পায়, সেইটোৱে হৈছে যে ইয়াত জীৱ জন্তুবোৰৰ মানে চুচুক চামাক চাৱনি নিশ্চয় হয়। মানে ক'বলৈ চাইটিংটো ইয়াত ক'বলৈ গ'লে চাইটিং আপোনাৰ সকলোখিনিয়ে হ'ব, বিগ ফাইভ স্পিচিছৰ আপুনি মিনিমাম হয়তো চুৱাম ডিয়াৰৰ চাইটিংটো কম হ'ব পাৰে, কিন্তু বাকী ফ'ৰ বিগ ফাইভ যোনটো হয় তাৰে 4টা স্পিচিছ আপুনি চাইটিং ইয়াত হয়েই হয়। আৰু লগতে চাইটিং ক'বলৈ গ'লে শিয়াল হওক, আৰু আপোনাৰ মাইগ্ৰেটৰী বাৰ্ডছ পাবই, ফক্স পাব, জেকেল পাব, আৰু আপোনাৰ লেচাৰ হুইষ্টলিং ডাক, বাৰ হেডেড গিজ, আপোনাৰ গড ৱেল, গড বল, এনেকুৱা আপোনাৰ মাইগ্ৰেটৰী বাৰ্ডছ সকলোখিনি পাব। আৰু যোনটো চুচুক চাম চাৱনি কথা আপুনি ক'লে, ইয়াতে মই কওঁ যে মানে কি হয়, মানে যিটো পাব্লিকে আমাক কোৱা যেনেকৈ কৈছে তাৰপৰা মই আপোনাক ক'ব খুজিছোঁ, পাব্লিকে কয় যে আমি যেতিয়া যাওঁ
যদি জু নিচিনাকৈ দুইপাকে জীৱ জন্তুখিনি ৰখি থাকে সেইটোত আমি আমেজ আজিকালি নাপাওঁ। কাৰণ কি সেইটোতো যিকোনো এখন আমি জুত গ'লেও তেনেকৈ দেখা পাওঁ, বা চব যিমান বনাঞ্চল য'ত জীপ চাফাৰী হওক আপোনাৰ এলিফেণ্ট চাফাৰী হওক চবতে যদি জীৱ জন্তুবিলাক ইমান অপেন ৰখি থাকে সেইটোত আমি আমেজ নাপাওঁ। আমি আমেজ পাওঁ কি চুচুক চামাককে যদি দেখা পাওঁ, পটকে আহিলে কোনোবা এটা খেদা মাৰি আহিলে কোনোবা এটা, সেইটোত এটা আমি এটা ভয় খালোঁ, সেইটোৱে আমাৰ ভাল লাগে, পিছত আমাৰ সেইটো মনত থাকে। সেইকাৰণে আপোনাৰ ইয়াত আহি আমি মানে এই ৰেঞ্জৰ যিটো জীপ চাফাৰী, এই জীপ চাফাৰীত আমি সেই বস্তুটো অনুভৱ কৰিবলৈ বা উপলব্ধি কৰিবলৈ পাইছোঁ, মানে সেই বস্তুটো আমি ভাল পাওঁ, সেইটো ক'ব খুজিছিলে তেওঁলোকে। পৰ্যটকক ক'লৈ নিয়া হয় ইয়াৰ পৰা, ইয়াৰ পৰা লৈ যোৱা হৈছে পৰ্যটকক? লৈ যোৱা হয়, হয় পৰ্যটক প্ৰথম ইয়ালৈ আহে। ইয়াতে আমাৰ এই স্পেচত অকণমান গাৰ্ডেন টাইপ আছে, ইয়াতে কটেজ আমি বনাই থৈছোঁ, বেঞ্চেছ থাকে, ইয়াতে কিছুমানে নেচাৰেল ৱাক লয় ট্ৰিৰ হেৰিয়ত, ইয়াতে অকণমান ফটো শ্বুটো তেওঁলোকে কৰি মেলি। ইয়াৰ পৰা 100 মিটাৰ আগত আমাৰ গিলাদাৰী নদীখন আমি কাণ্ট্ৰি বোট দি তেওঁলোকক পাৰ কৰাই দিওঁ। তাতে আমাৰ জিপচি ৰৈ থাকে, জিপচি ৰৈ পেলাই জিপচিত তেওঁলোকে চাফাৰী কৰি পেলাই অহা যোৱা আপ এণ্ড ডাউন 18 কিলোমিটাৰ্ছ জীপ চাফাৰী আমি কৰাওঁ। হয় মিনিমাম আপোনাৰ মেক্স আমি 2.5 আৱাৰ্ছ লওঁ, আৰু তাতে আমাৰ চাফাৰীৰ ক্ষেত্ৰত দুটা আমাৰ টুৰিষ্ট ভিজিটৰ পইণ্ট দুটা আছে, এটা আমাৰ বাৰ্ড ৱাচিং পইণ্ট আমি ৰাখিছোঁ আৰু এটা ৰিভাৰ ভিউ পইণ্ট। এই দুটা পইণ্টত আমি তেওঁলোকক ৰখোৱা যায়, এটাত আপোনাৰ সেই মাইগ্ৰেটৰী বাৰ্ডছখিনি তেওঁলোকক চোৱা, আপোনাৰ বেম্বো ৱাটছ টাৱাৰ এটা বনাই দিছোঁ আমি, ৱাটছ টাৱাৰ উঠি তেওঁলোকে মাইগ্ৰেটৰী বাৰ্ডছ কাউণ্ট কৰে, বা কিছুমান বাইনকুলাৰ দি চাই কিছুমানে ফটোগ্ৰাফী কৰে, এনেকৈ যিখিনি তেওঁলোকে কৰে। আৰু ৰিভাৰ ভিউ পইণ্টত প্ৰায় বাঘৰ পাগমাক পোৱা যায়, বহুতে হয়তো সেই পাগমাকখিনিও লৈ পেলাই ফটো চটো হেৰি কৰি ভাল পায়। আৰু ব্ৰহ্মপুত্ৰৰ ভিউ, জীপ চাফাৰী গৈ পেলাই খোলাকৈ ব্ৰহ্মপুত্ৰখন পায়, সেই তেতিয়া তেওঁলোকে ফটো চটো তালৈ লয়, এটা খুব এটা বেলেগ এটা আমেজ পায়। এইখিনি আমি তেনেকৈ বৰ্তমান তেনেকৈ ৰাখি পেলাই চলাই আছোঁ। নতুনকৈ পৰ্যটন আৰম্ভ হোৱা পাণপুৰ বনাঞ্চলত যিসকল লোকে ফুৰিবলৈ আহিম বুলি ভাবিছে, যিসকল পৰ্যটক আহিম বুলি ভাবিছে ইয়ালৈ, তেওঁলোকে এই ধৰণে জীপ চাফাৰী কৰিবলৈ নাৱত পাৰ হ'ব লাগিব। এইখন গিলাধাৰী নৈ, এই নৈখন পাৰ হৈ সিফালে যাব লাগিব, তাৰ পৰা জীপ চাফাৰী আৰম্ভ হয়। আৰু আমি আপোনালোকক লৈ যাম পাণপুৰ বনাঞ্চল, যিখন কাজিৰঙাৰ ষষ্ঠ সংযোজনৰ অন্তৰ্গত, য'ত আৰম্ভ হৈছে পৰ্যটন। আমি ভিতৰলৈ লৈ যাম, কি ধৰণে পৰ্যটন তাত হয়, কি দেখিবলৈ তাত পাব, কি ধৰণে জীপ চাফাৰী কৰোৱা হয়, সকলো দেখুৱাই থাকিম। আমি নাৱেৰে নদীখন পাৰ হ'লোঁ, পাৰ হৈ আহিয়েই জিপচি এইফালে ৰেডি হৈ আছে, আৰু এই জিপচিৰে সোমাই যাম বনাঞ্চলৰ ভিতৰ ভাগলৈ। এই জিপচি চাফাৰী যিটো আমি কৰিম এতিয়া, কিমানখন জিপচি আপোনালোকে সাজু কৰিছে পৰ্যটকৰ বাবে? অভাৰঅল এতিয়া আমাৰ বৰ্তমান সদ্যহতে 3খন জিপচি পৰ্যটকৰ বাবে আমি সাজু হৈ আছে, 3খন জিপচি আমাৰ ৰেডি আছে পৰ্যটক। মিনিমাম 6জনকৈ হ'লেও 18জন মানুহ এবাৰত আমি কভাৰ কৰিব পাৰিম। আৰু আমাৰ যিহেতু টাইমিং দুটা আছে, আপোনাৰ ৰাতিপুৱা আমি 6:30 কৰাওঁ 8:30, আৰু ইভিনিং 2:00 4:00-4:30 হৈ যায়। এই দুটা আমাৰ জিপচি টাইমিং, 3খন জিপচি আছে এভেইলেবল। কিমান কিলোমিটাৰ আপুনি কৈছিলে? 18 কিলোমিটাৰ আপ এণ্ড ডাউন, অলমষ্ট 18 কিলোমিটাৰ হৈ যায় আমাৰ। আচ্ছা, কিন্তু মনত এটা স্বাভাৱিকতে প্ৰশ্ন আহিব সকলোৰে, মানুহ পাৰ হ'ল নাৱেৰে, গাড়ীখিনি কি ধৰণে আনে এইফালে? হয়, গাড়ীখিনি একচুৱেলি অহা ৰাস্তা আমাৰ আৰু এটা বেলেগ আছে, সেই ৰাস্তাটোদি আমি পৰ্যটকৰ বাবে, যিহেতু আমাৰ পাণপুৰ এতিয়া আপুনি গম পাইছে ঘিলাদাৰীখনৰ কোনো কানেকশ্যন নাই, ইয়াত ব্ৰিজ নাই, চ' গাড়ীখন এইপাৰে এই পাণপুৰৰ পৰ্যটকৰ যোনটো আমাৰ কেম্প আছে, য'ত আমাৰ পাৰ্ক আছে, তাৰ পৰা ইয়ালৈ ডাইৰেক্ট কমিউনিকেশ্যন থ্ৰু ৰিভাৰে,
থ্রু লেণ্ড আমি আহিবলৈ হ'লে আমাৰ গাড়ী আমি আৰু এটা বেলেগ ৰাস্তা আছে খেপিন্দিয়া আনো আৰু সেইকাৰণে আমি টুৰিষ্টক যিহেতু পানপুৰলৈ এটা এপ্ৰচিবল ৰোড হয় জামুগুৰিৰ পৰা পানপুৰ ঘাট এৰিয়াটো সেইকাৰণে আমি পানপুৰ ঘাটলৈকে টুৰিষ্টক তেওঁলোকক তালৈকে আমি আদৰণি জনাই বুলিও ক'ব পাৰি। তেওঁলোক চবেই তালৈকে আহে পাৰ্কত ফটো চটো মাৰি তেওঁলোকে অলপ পৰ্যটককে যথেষ্ট সংখ্যক তেওঁলোকে ভাল পায় আৰু তাৰপিছত আমি তেওঁলোকে নাৱৰে আনি ব্যৱস্থা কৰোঁ। ইয়াৰ পৰা আমি চাফাৰী জিপাই লৈ যাওঁ তেওঁলোকে। কাজিরাঙার হস্ত সংযোজন পানপুর বনাঞ্চল জীব জন্তুর উপরও ইয়াত পক্ষীও পোয়া যায় বিভিন্ন প্রজাতির। মূর পিছফালে এখন সাইনবোর্ড দেখিছে বার্ড ওয়াচিং পয়েন্ট, অর্থাৎ এটা পক্ষী নিরীক্ষণ কেন্দ্র। এখন চাং ইয়াত সাজি থাকা হয়েছে, তার উপর উঠি ইয়াত বিভিন্ন প্রজাতির চৰাইৰ দৃশ্য আপনি উপভোগ করব পাৰিব। আমি সেই দৃশ্য আপনার দেখাম। সেই চাঙত উঠি আপনি কি দেখব সকল আমি দেখাই থাকি। বিভিন্ন পক্ষীর বিচরণথলী পানপুর বনাঞ্চল। বনাঞ্চলখনৰ এয়া ৰৌমাৰী বিল। দেশ বিদেশৰ বিভিন্ন প্ৰান্তৰ পৰা পৰিভ্ৰম কৰি অহা চৰাই কলৰপৰে মুখৰিত ৰৌমাৰী বিল। প্ৰায় 48টা প্ৰজাতিৰ চৰাই উপলব্ধ পানপুর বনাঞ্চলত। পানপুর একটু রৌমারী বিলত মানে একটু চড়াই মানে একটু ভালেমান সাইটিং এটা একটু কয়। তো আমি আহার রাখিছো মানে একটু যদি মানুষবিলাক একটু দক্ষিণ ভারত মানে একটু আহিব যদি নোয়ারিলে বি উত্তর ভারত বি তেওঁলোক মানে একটু টুরিজম করি আছে। বহু বিরল প্রজাতির পক্ষীর বিচরণথলি পানপুর বনাঞ্চলত পক্ষীক লৈ এক অনন্য পর্যটনের পূর্ণ সম্ভাবনা আছে। এটা পক্ষী নিরীক্ষণ কেন্দ্রত আমি উপস্থিত আছো পানপুর বনাঞ্চলের। দেবজিৎ শইকীয়া, জীব জন্তুর উপরেও ইয়াত বিভিন্ন প্রজাতির পক্ষী পাওয়া যায়। ইতিমধ্যে আমি তেনেকুৱা এটা কেন্দ্রত আহি উপস্থিত আছো। ধুনীয়া একটা চাং ঘর ইয়াত সাজি থাকা হয়, যদিও ঘর না এখন চাং। ইয়ার খুব সুন্দরক ইয়ার প্রাকৃতিক পরিবেশ চাব পাৰি। আমার পিছফালে দেখবলে পাইছে সেউজ বননিয়া, লগতে বিভিন্ন পক্ষী দেখবলে পাইছে। মহে পানি খাই আছে, বগলি এটা উড়ি আছে, বিভিন্ন পক্ষী ইয়াত দেখবলে পাইছো। ইয়াত কি কি প্রজাতির পক্ষী আহে এই বিলখনত? ইয়াত আপোনাক যোৱা লাষ্ট 2020 যোনটো আমাৰ এষ্টিমেশ্যন হৈছিলে তাত আমি 48 স্পিচিজ ইয়াত মাইগ্ৰেটৰী বাৰ্ডছ এষ্টিমেশ্যনত কাউণ্ট কৰিছোঁ আৰু মোৰ দেন 300 ইণ্ডিভিজুৱেলছ আমি কাউণ্ট কৰিছোঁ। আৰু ইয়াতে আপুনি পোৱাৰ ভিতৰত মই আগতীয়াকৈ কৈছিলোঁ বেংগল ফ্লৰিকান। বেংগল ফ্লৰিকান এটা মাইগ্ৰেটৰী বাৰ্ড যোনটো আমাৰ ইয়াত আপোনাৰ তাৰ মহত্ব বহুত বেছি আৰু সেইটো এটা খুব এনেকুৱা এটা চৰাই যাক টুৰিষ্টৰ আকৰ্ষণ যাক লৈ বহুত বেছি। আৰু ইয়াত এনেই আমাৰ হায়েষ্ট নাম্বাৰ অফ কাউণ্ট লেচাৰ উইছলিং ডাক, তাৰ অলমষ্ট 1892 আমাৰ লাষ্ট আমি কাউণ্টত এষ্টিমেশ্যনত পাইছিলোঁ। আৰু আপুনি আমাৰ মাইগ্ৰেটৰী বাৰ্ডছ সকলোখিনিয়ে পোৱা যায়, কৈছোঁ মই আপোনাক কৈছোঁ ইতিমধ্যে 48 স্পিচিজ আমাৰ। আৰু গডবল আৰু কৰ্মৰেন আৰু কমন টিল আৰু আপোনাৰ যোনটো স্নেক বাৰ্ড বুলি কয় স্নেক বাৰ্ডো ইয়াত বহুত সংখ্যক আছে। তেনেকৈ ইয়াত মাইগ্ৰেটৰী বাৰ্ডছ যথেষ্ট সংখ্যক টুৰিষ্টে পায় ইয়াত। মানে পানপুৰ বনাঞ্চল ফুৰিবলৈ অহা লোকসকলৰ বাবে এইটোৱেই আটাইতকৈ ভাল স্থান য'ৰ পৰা বিভিন্ন প্ৰজাতিৰ পক্ষী উপভোগ কৰিব পাৰি। নিশ্চয়, ইয়াত এই ঠাইখিনি কি বুলি কয় পানপুৰ বনাঞ্চলৰ ভিতৰত? এইখিনি আমি ৰৌমাৰী টঙীৰ কাষৰ এৰিয়া বুলি কওঁ, মানে ৰৌমাৰী বুলিয়ে কওঁ। এই বিলখন যোনখন আপুনি দেখা পাইছে বেক চাইডে, এই বিলখন নাম ৰৌমাৰী। আৰু এইখন এখন ইয়াৰ এই বিলখনৰ আৰু এটা মহত্ব আছে, যিহেতু আপোনাক জানিবলৈ পাই মই সুখী হ'ম যে কাজিৰঙাখন এতিয়া বৰ্তমান আপোনাৰ যোনটো আমাৰ ফিছ আপোনাৰ চিড য'ৰ পৰা ফিছ মানে আপোনাৰ পোনা, ইয়েছ চৰি পোনা,
মাছৰ পোনাৰ সময়ত যেতিয়া তেওঁলোকৰ ব্ৰিডিং হয় কাজিৰঙাটোৱে আপোনাৰ ব্ৰিডিং চেণ্টাৰ বুলি ক'লেও ভুল নহয়। যেতিয়া বানপানী হয় আপুনি গম পায় যে কাষতে আমাৰ ব্ৰহ্মপুত্ৰ আছে, ব্ৰহ্মপুত্ৰৰ পানীখিনি আপোনাৰ গোটেইখিনি ফ্লাডত বহুত ইয়াত পানীৰ লেভেলটো বহুত বাঢ়ি যায় আৰু ই ইয়াত যিমানখিনি আপোনাৰ ফিছৰ ব্ৰিডিং হয় এই ব্ৰিডিঙৰ বানপানীৰ সময়ত এই ব্ৰিডিং হোৱা মাছখিনি সকলোখিনি ব্ৰহ্মপুত্ৰলৈ ওলাই যায় আৰু তেনেকৈ সেই ব্ৰিডিং চাইকেলটো মেইনটেইন হৈ আছে কাজিৰঙাত আৰু ব্ৰহ্মপুত্ৰৰ লগতে ব্ৰহ্মপুত্ৰত। সেইকাৰণে কাজিৰঙাৰ পৰা যিখন ব্ৰহ্মপুত্ৰ বৈ আহিছে দুইফালে লাগি আছে, সেইফালৰ কাজিৰঙাৰ লগতে এইফালৰ যিখিনি হস্ত সংযোজন মাজেৰে বৈ গৈছে, তাৰ পৰা বৈ আহি পানী ইয়াত সোমাই হয় আৰু ইয়াত সোমোৱাৰ পিছত সেই ইয়াত যোনখিনি মাছৰ আপোনাৰ ব্ৰিডিং হয় এই ব্ৰিডিং হোৱা মাছখিনি বানপানীৰ সময়ত ব্ৰহ্মপুত্ৰে লৈ যোৱা বুলি ক'লেও ভুল নহয় আৰু তেনেকৈ মাছৰ পপুলেশ্যনটো আপোনাৰ মানে ইকুৱেলাইজাৰ হৈ আছে, ইকুৱেলাইজ হৈ আছে। আচ্ছা, এই বিলখন মাছৰ কাৰণে বিখ্যাত নিশ্চয়? কি কি মাছ পোৱা যায় ইয়াত? লোকেল প্ৰজাতি আপুনি সকলোখিনি মাছেই পোৱা যায়, যেনেকৈ ৰৌ, বাহু, আপুনি ক'বলৈ যায় শল, খাল, শিঙি আৰু ইয়াত বিভিন্ন ধৰণৰ ইয়াত কাছও পোৱা যায় হয়। আৰু জীৱ জন্তু চাগে যিটো স্থানত আমি আছোঁ চাগে এই স্থানত আশে পাশে চাগে জীৱ জন্তু আহে কেৱল চৰাই বা মাছ চাবলৈ বুলি নহয় নহয় জানো? নিশ্চয় নিশ্চয়। কি কি জীৱ জন্তু দেখিবলৈ পোৱা যায় এই অঞ্চলখিনি? এতিয়া আমি বৰ্তমান যোনটো বেম্বো ৱাটছাৰত আছোঁ, আমি 28th আমি যেতিয়া অপেনিং কৰিছিলোঁ, অপেনিং কৰি আহি চাফাৰী কৰি আহি ফাৰ্ষ্ট আমি এই পইণ্টটোতে আছোঁ বৰ্তমান য'ত আহিছিলোঁ এই পইণ্টতে আহিছোঁ। আমি ইয়াত উঠিবলৈ লৈছিলোঁ, উঠিবলৈ লওঁতে দেখা পাইছোঁ এইটো আগদিনাখনি ৰাতি হাতীয়ে ভাঙি থৈ গুচি গ'ল, মানে ইয়াত হাতী আহেই, হাতী কমন। এতিয়াও আপুনি এই আমি যোনটো লেডাৰেদি আমি উঠি আহিছোঁ হাতীয়ে তাৰ সেইটো বাঁহৰ সেইটো ভাঙি থৈ দিছে। ইয়াত হাতীৰ মুভমেণ্ট ইয়াত যথেষ্ট সংখ্যক আছে আৰু আমাৰ এই সন্মুখত দেখাবলৈ এই যোনটো আমাৰ টঙি আছে ইয়াতে আমাৰ হোল নাইট আমাৰ ষ্টাফে ডিউটি কৰে, গোটেই ৰাতি তেওঁলোকে ইয়াত থাকি পেলাই ইয়াত যিমানখিনি জীৱ জন্তু আছে সকলোকে প্ৰটেকশ্যন দি আছে বুলি ক'ব পাৰি। আৰু লগতে ইয়াত আপোনাৰ এই বিলখনত গড় থাকেই, ইয়াত চাইটিং হয়েই, কিন্তু আজি কিয় আমি চাইটিং হোৱা নাই এতিয়ালৈকে দেখা পোৱা নাই, হয়তো আমাৰে কপাল বেয়া, হয়তো বনত ক'ব নোৱাৰে কেতিয়া জীৱ জন্তু ওলায় কেতিয়া নোলায়। কিন্তু ইয়াতে প্ৰায় এলিফেণ্ট আৰু ৰাইনো, যোনটো বিগ ফাইভৰ ভিতৰত এলিফেণ্ট আৰু ৰাইনো আৰু বাফেলো ইয়াত চাইটিং হয়ে প্ৰায় দেখে, উইথ মাইগ্ৰেটৰি বাৰ্ডছ ইনক্লুডিং মাইগ্ৰেটৰি। এই মাইগ্ৰেটৰি বাৰ্ডছখিনি ক'ৰ পৰা অহা বুলি কোৱা হয়? সাধাৰণতে বিভিন্ন দেশৰ পৰা চৰাইবোৰ উৰি আহি বিভিন্ন ঠাইত পৰে, অসমত তেনেকুৱা বহুতো স্থান আছে, বিশেষকৈ কোন দেশৰ পৰা আহি চৰাই ইয়ালৈ উৰি আহে? হয়, আমি যোনটো বেংগল ফ্লৰিকান বুলি কৈছোঁ সেইটো আপোনাৰ বেংগলৰ পৰা আমাৰ অহাৰ তেওঁলোকে কৈছে বেংগলৰ পৰা আহে সেইটো, আৰু ৰাছিয়াৰ পৰা বহুত ইয়াত চৰাই আহে, আৰু আমি ক'বলৈ গ'লে আৰু আমেৰিকাৰ পৰা তেওঁলোকে যোৱা এষ্টিমেশ্যন কৈছিলে যে আমেৰিকাৰ পৰা কিছুমান আমাক স্পিচিজ তেওঁলোকে বাছি দিছিলে যে এইখিনি স্পিচিজ আমেৰিকাৰ পৰা অহা মাইগ্ৰেটৰি বাৰ্ডছ, এইখিনি এতিয়া তেওঁলোকৰ চাইণ্টিফিক নামবোৰ মোৰ মনত নাই কিন্তু তেওঁলোকে বাছি দিছিলে যে আমুক 7টা নে 6টা স্পিচিজ তাৰ পৰা অহা বুলি কৈছিলে তেওঁলোকে। সেই তেনেকৈ বহুত জেগাৰ পৰা আহে মাইগ্ৰেটৰি বাৰ্ডছ হয়। আৰু ইয়াত ছিজন কি বাৰ্ডছ চোৱাৰ, বাৰ্ডছ ৱাচিঙৰ ছিজন কি ইয়াত, কোন মাহত বেছিকৈ দেখিবলৈ পোৱা যায়? বাৰ্ডছ ৱাচিঙৰ ছিজন আপোনাৰ ডিচেম্বৰ মাহত হায়েষ্ট চাইটিং হয় আৰু ডিচেম্বৰ মাহত চবতকৈ বেছি আহে, এতিয়াৰ পৰা আৰম্ভণি হয় আৰু ডিচেম্বৰ মাহতে আমাৰ বাৰ্ড যোনটো এষ্টিমেশ্যন চেঞ্চাছ আমি আৰম্ভ কৰোঁ। ইতিমধ্যে আপোনাক আৰু এটা কথা কৈছোঁ, ইয়াতে আপোনাৰ 22nd পৰা আমাৰ বাৰ্ড এষ্টিমেশ্যনৰ কাম ইয়াত আকৌ আৰম্ভ হ'ব এই 2021ৰ কাৰণে, আৰু এই ডিচেম্বৰতে হায়েষ্ট বাৰ্ড চাইটিং হয় আৰু এতিয়াৰ পৰা আপুনি মাৰ্চলৈকে কণ্টিনিউ পাই থাকিব। আচ্ছা, যিহেতু পক্ষী নিৰীক্ষণক লৈ, পক্ষীক লৈ এক ফটোগ্ৰাফীৰ বেলেগ এখন জগত আছে, কিছুমান এনেকুৱা পৰ্যটক আছে ফটোগ্ৰাফাৰ পৰ্যটক যিয়ে কেৱল চৰাই ফটো উঠাবলৈ ফুৰিবলৈ আহে, কাজিৰঙা যায়, মানস ৰাষ্ট্ৰীয় উদ্যান ফুৰিবলৈ যায়, নামেৰি যায়, নামেৰিততো বেছিকৈ বাৰ্ড ৱাচিঙৰ কাৰণেই নামেৰি ফেমাছ, তাত ফটোগ্ৰাফাৰ ঠিক সেইধৰণেই তাত বেছিকৈ দেখিবলৈ পোৱা যায় চৰাই ফটো উঠাবলৈ যায়। ইয়াতো যথেষ্ট সম্ভাৱনা আছে ফটোগ্ৰাফীক লৈ পেলাই, মানে চৰাইক লৈ পেলাই ফটোগ্ৰাফী হোৱাৰ, তেনেকুৱা ফটোগ্ৰাফাৰ আহিছেনে ৰাষ্ট্ৰীয় বা আন্তঃৰাষ্ট্ৰীয় মানৰ? ৰাষ্ট্ৰীয় তেনেকুৱা ফটোগ্ৰাফাৰ অহা নাই কিন্তু আমাৰ লোকেল লেভেলত যোনখিনি আমাৰ ফটোগ্ৰাফাৰ আছে তেওঁলোক আহে, জামুগুৰি হাতত তেনেকৈ ফটোগ্ৰাফাৰ 2-3টা আছে তেওঁলোক আহে, আৰু সিপাৰৰ কাজিৰঙাত আমাৰ অৰণ্যক আপোনালোকে জানিব হয় অৰণ্যক, তেওঁলোকৰ যোৱাবাৰ তেওঁলোকৰ কোনোবা মানুহ এজন তেওঁলোকে আনিছিলে ইয়াত, তেওঁ খুব বাৰ্ডৰ বিষয়ে খুব জনা মানুহ আৰু তেওঁ ফটোগ্ৰাফী কৰিছিলে, তেওঁৰ নামটো ইতিমধ্যে মই এতিয়া মনত নাই, লাষ্ট টাইম আহিছিলে তেওঁ, সেই তেওঁ তেতিয়া তেওঁ যেতিয়া ফটোশ্বট কৰিছিলে ফটোগ্ৰাফী কৰিছিলে তেতিয়া বেংগল ফ্লৰিকান তেওঁ কেপচাৰ কৰিছিলে আৰু তেতিয়া তেওঁ মানে আমাক কৈছিলে আৰু যে আজি মই বেংগল ফ্লৰিকান দেখা পালোঁ বহুত দিনৰ মূৰত, আৰু তেনেকৈ বহুত দিনৰ মূৰত তেওঁ চাইটিং কৰিছিলে, মোৰ নামটো তেনেকৈ মনত নাই। লাহে লাহে এই ধৰণে ফটোগ্ৰাফীৰ বাবেও এই ঠাইখন বিখ্যাত হ'বলৈ ধৰিছে নহয় জানো, যিহেতু যদিও সময় লাগিব, যথেষ্ট সময় লাগিব,
প্রসার আর প্রসারের বাবে তথাপিও ইয়ালই এই যখন বিল রোমারি বিল বিভিন্ন চড়াই ইয়ালই আহে আপনি উল্লেখ করেছে ৪৮ বিধ চড়াই ইয়ালই আহে প্রব্রজন করে সেই চড়াই সমূহের বাবেও বিখ্যাত হয়েছে লগতে ফটোগ্রাফার সকল আকর্ষিত করবলে সক্ষম হয়েছে যদিও সময় লাগিব লাহে লাহে এতিয়াও ফটোগ্রাফি ইয়াত গড় হয়ে উঠেছে পক্ষী নহয় জানো। এই বনাঞ্চল সুরক্ষার দায়িত্ব এই সকল বনকর্মী আছে। আপনার নাম? মোর নাম কনস্টেবল অনন্ত গোহাই। অনন্ত গোহাই। আপনার নাম? মোর নাম কনস্টেবল চন্দ্র রংপি। আপনি কিমান দিনের পর কর্মরত হয়েছে? মই বর্তমান তিন বছর হয়েছে ইয়াতে আসলো হেরিয়াতে গহপুরত আসিল বর্তমান আহি এতিয়া মোর এরিয়াতে সপ্তাহ হয়েছে এসপ্তাহ হয়েছে আপনার আকো ডান্স পা হয়ে আইছো শিলদুবিত আসিল মই। আচ্ছা শিলদুবির পর ইয়ালে অহা এসপ্তাহ হয়। আপনার কিমান দিন হল ইয়াত? মো ইয়াতে মোটামুটি দেড় বছর হয়েছে। আর দেড় বছর? হয় হয় হয়। আচ্ছা আপনার সাগে আগতেও বেলেগ বনাঞ্চল বা বেলেগ অভয়ারণ্যতো সাগে চাকরি করেছে আপনাদের ফরেস্ট গার্ড হিসাবে আপনার কর্মরত আছিল সেইবোৰৰ তুলনাত ইয়াত বেলেগ কি দেখিবলৈ পাইছে পার্থক্য কি দেখিবলৈ পাইছে? পার্থক্য মানে ইয়াতে যথেষ্ট জীব জন্তু হয়েছে এতিয়া আগত অলপ কমিছিল এতিয়া যথেষ্ট বাড়িছে এতিয়া আপনার ইয়াতে রাইনোটো পুরো দেখিব পায় প্রায় ইয়াতে বহুত পরিমাণে আছে রাইনো আর এলিফেন্ট আছে তারপর এই অজগর সাপ আছে ডাঙর ডাঙর অজগর সাপ আছে মানে এই দেখবলে পোৱা যাব আর বহুত চড়াই আছে তারপরে এই আপনার হাতি হাতিটো আছে এইবিল প্রাণী দেখবলে পোৱা যাব। আপনি যেহেতু পেট্রোলিং করে সাগে দিনে রাতে করে সাগে পেট্রোলিং পেট্রোলিংয়ের সময় কি কি দেখবলে পায়? পেট্রোলিংয়ের আমি আমি বিশেষকে হাতি দেখবলে পাও প্রায় পোয়ালি হাতি মানে হাতি মানে রাস্তায় রয়ে থাকে এটা দেখি ভাল লাগে আর তখন মানে একদম জুমটো আহি পিনি একদম গুট খাই লব সবে পোয়ালিকার মাজত হয়ে পিনি সবাই হাঁ হুঁকিটাল উঠাই পিনি মানে কিবা একটা আওয়াজ দিয়ে নিজে নিজে তারপর আমি আর জগ জগ কলে মানে মানে বাবা জগ জগ এনে গলে আস্তে আতরি দিয়ে মানে কিবা একটা কিউ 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 শব্দটা গই পিনি আতরি দিয়ে ভাল লাগে মরম লাগে বহুত ভাল লাগে। কিন্তু আপনি তিন বছর ধরে আছে ইয়াতে আপনি দেড় বছর ধরে আপনি ইয়াত আছে আপনি কি কি দেখেছে ইয়াত? মিয়াতে তো হাতি গড় তারপর কি বলি হরিণ আপনার মহ গাহরি মানে অজগর প্রায় জীব জন্তু দেখা পাওয়া যায় আর চড়াই তেমন। বিগত দেড়টা বছর আপনি পরিবর্তন কি দেখিছে? পরিবর্তন তো হল আপনার মানে রাইনোর মানে হেটো মানে সংখ্যাটো বেশিকে বাড়িছে আর তারপর আর মহর গুণামহবিল আছে বেশিকে ঠিক তেমনি আর দেখা পাইছো আর চড়াইর মানে হেরিটো বেশি হয়েছে সংখ্যা বাড়িছে সেটা। বনাঞ্চলের ভিতর ভাগত আমি আছো বর্তমান মূর সুতরাং রেঞ্জার দেবজিৎ শইকীয়া আছে। কাজিরঙার যেহেতু একটা সংলগ্ন অঞ্চল পানপুর বনাঞ্চল কাজিরঙার দরে একই অঞ্চল কোয়া হয় কাজিরঙার বাবে বানপানী আশীর্বাদ বানপানী আহিলে কাজিরঙার কারণে ভালহে হয় বহুতে বহুত অঞ্চলত জনসাধারণের কারণে বানপানী বেয়া কিন্তু বনাঞ্চলের কারণে জীব জন্তুর বাবে কাজিরঙার অর্থাৎ কাজিরঙার যদি কোয়া হয় বানপানী ভাল বলে কোয়া হয় কিয় ভাল বলে কোয়া হয়? হয় ফ্লাডটা কাজিরঙার কারণে বহুত ইম্পর্টেন্ট হয় কারণ কি ইয়াত যদি ফ্লাড নহয়
এই আপোনালোকে দেখা পাব যে এইবাৰ আমাৰ ফ্লাডটো হৈছিলে কিন্তু বহুত কম দিন আপোনাৰ 12-15 দিন মেক্সিমাম এক মাহ নাথাকিলে সেইকাৰণে আমাৰ এইবাৰ আপোনালোকে দেখা পাইছে ইতিমধ্যে এই উইথটো বহুত বাঢ়ি গৈছে যেনেকৈ আপোনালোকে মোক কৈছোঁ ইউপটৰিয়াম অডোৰেটাম বুলি কয় এই উইথটো বাঢ়ি গৈছে আৰু আপোনালোকে দেখা পাব মাইকিনিয়া মাইকিনিয়াই গোটেইখিনি বস্তু ছাপ্ৰেছ কৰি দিছে ইয়াৰ কাৰণে জীৱ জন্তুৰ খাদ্য যিটো সিহঁতে কোমলীয়া ঘাঁহ খাই ভাল পায় সেইখিনি বস্তু এইবাৰ বহুত কমি গৈছে আৰু সেইখিনি কাৰণে ফ্লাডটো বহুত নেচেচেৰী হয় কাজিৰঙাত আৰু কি হয় ফ্লাড হ'লে আপোনাৰ যোনখিনি আমাৰ যিমান বিৰিঙা বা যিখিনি গ্ৰাছ থাকে গোটেই গ্ৰাছখিনি ছাপ্ৰেছ কৰি বানপানী যেতিয়া বহুত সময় এটা ষ্টেগনেণ্ট হৈ থাকে তাৰপিছত সেইখিনি মৰি যায় মৰি পেলাই আকৌ নতুনকৈ এটা ফৰ্মেশ্যন হয় নিউবৰ্ণ গ্ৰাছ হয় আৰু সেই নিউবৰ্ণ গ্ৰাছটো এনিমেলছে খাই খুব ভাল পায় আৰু গৰুটো প্ৰিয় খাদ্য সেইটো আৰু সেইখিনি এইবাৰ বানপানী নোহোৱাৰ কাৰণে কিছু জীৱ জন্তুৰ খাদ্যত অলপ অসুবিধা হ'ব এইবাৰ মানে বানপানী আহিলে যিখিনি অপতৃণ যিখিনি নালাগে যিখিনি নাখায় জীৱ জন্তুৱে সেইখিনি মৰি যায় আৰু ঘাঁহ খায় যিখিনি সেই ঘাঁহখিনি গজি উঠাত সহায় হয় ফলত নিশ্চয় ই জীৱ জন্তুৰ সংখ্যা বৃদ্ধিটো যথেষ্ট সহায় হয় নহয় জানো হয় সেইটো হয় আৰু এটা কি হয় ফ্লাড হ'লে ছাৰ্ভাইভেল অফ দ্য ফিটেষ্ট বুলি এষাৰ কথা আছে ছাৰ্ভাইভেল অফ দ্য ফিটেষ্ট যিখিনি ধৰি লওক সিটোৱে সিটোৱে কাজিয়া লাগি বহুতখিনি বহুত কিছুমান গঁড়ৰ ছেপ্টিক কেমিয়া বুলি কয় তেওঁলোকৰ হয় সিটো সিটো খেদা লাগে ইঞ্জিউৰি হয় তাৰ আৰু বাঘবিলাক হওক বা বিভিন্ন ধৰণৰ জীৱ জন্তু হওক তেওঁলোকৰ মাজত কাজিয়া হয় আৰু তেওঁলোকে কিছুমান বহুত ইঞ্জিউৰ হৈ থাকে এইখিনি কি হয় বানপানীৰ সময়ত আপোনাৰ কি হয় ছাৰ্ভাইভ অফ দ্য ফিটেষ্ট যোনখিনি মানে আপোনাৰ যোনখিনি ফিট সেইখিনি থাকে আৰু যোনখিনিয়ে ছাৰ্ভাইভ কৰিব নোৱাৰে দুৰ্বল সেইখিনি সেই সময়ত তেওঁলোকৰ কেজুৱেলিটি হয় আৰু সেইটো এটা হয় ছাৰ্ভাইভ অফ দ্য ফিটেষ্টখিনি কাজিৰঙাত পোৱা যায় বানপানীৰ পিছত মানে অকল ফিটখিনি থাকে ভালখিনি থাকে আৰু দ্বিতীয়তে আপোনাক ক'লোৱে খাদ্যৰ ক্ষেত্ৰত কি ধৰণে বানপানীটোৱে সহায় কৰে আৰু সেয়াই বানপানীটো বহুত ইম্পৰ্টেণ্ট কাজিৰঙাৰ কাৰণে দুটা দৃশ্য মই দেখুৱাৰ চেষ্টা কৰিম অমিতে যদি দেখুৱাব পাৰে এইফালে ঘাঁহ দেখিবলৈ পাইছে যি ঘাঁহ জীৱ জন্তুৱে খায় ঘাঁহৰ সংখ্যা যিমানেই বাঢ়িব গ্ৰাছলেণ্ড যিমানেই বাঢ়িব জীৱ জন্তুৰ সংখ্যা সিমানেই বাঢ়িব অৰ্থাৎ জীৱ জন্তু সিমানেই আহিব স্থানলৈ আৰু বানপানীয়ে এই ঘাঁহ বৃদ্ধি যথেষ্ট সহায় কৰে আৰু যিসমূহ অপতৃণ হয় যিসমূহ অলাগতিয়াল ইয়াত জংঘল হয় সেই জংঘলসমূহ বানপানীয়ে মাৰি লৈ যায় ফলত ঘাঁহসমূহ নতুনকৈ গজি উঠাত সহায় হয় এইবাৰ অকণমান এইফালে দেখুৱাব অমিতে এই ধৰণৰ যিসমূহ জংঘল হ'বলৈ পাইছে মোৰ ভাষাত কৈছোঁ মই জংঘল হ'বলৈ পাইছে ইয়াত বানপানী যদি বেছিকৈ থাকিলেহেঁতেন এইবাৰ নিশ্চয় এই জংঘল মৰিগ'লহেঁতেন ইয়াৰ ঠাইত হয়তো নতুন ঘাঁহ গজিলেহেঁতেন কিন্তু এই ধৰণৰ বহুতো অঞ্চলত বহুতো এই বনাঞ্চলখনৰ ভিতৰ ভাগৰ বহু অঞ্চলত এই ধৰণৰ জংঘল পূৰ্বতকৈ যথেষ্ট বৃদ্ধি পাইছে ই নিশ্চয় শুভবাৰ্তা নহয় যদিহে বানপানী অলপ বেছিদিন থাকে তেন্তে এই ধৰণৰ যিসমূহ অপতৃণ এই ধৰণৰ যিসমূহ জংঘল যিসমূহ কোনো দৰকাৰত নাহে সেইসমূহ মৰি যাব আৰু বানপানী বেছি সময় থাকিলে এইসমূহ মৰি যোৱাৰ ফলত নতুনকৈ ঘাঁহ গজি সেই ঘাঁহ জীৱ জন্তুৰ বাবে সহায়ক হ'ব অৰ্থাৎ সেই ঘাঁহ ভক্ষণ কৰিব জীৱ জন্তুৱে ফলত নিশ্চিতভাৱে জীৱ জন্তুৰ সংখ্যা বৃদ্ধি পাব বনাঞ্চলত পৰ্যটনৰ ক্ষেত্ৰখনত যদিও নতুন পাণপুৰ বনাঞ্চল যথেষ্ট কিন্তু সম্ভাৱনা কঢ়িয়াইছে এই বনাঞ্চলখনে পাণপুৰ বনাঞ্চলে যথেষ্ট সম্ভাৱনা কঢ়িওৱাৰ সম্ভাৱনা আছে ইয়াত পাণপুৰ বনাঞ্চলে যিহেতু নতুনকৈ মুকলি কৰা হৈছে যদিও পূৰ্বৰ বৰ্ষতে মুকলি কৰা হৈছিলে পৰ্যটন জীপ ছাফাৰী তথাপি নতুন এক চালুকীয়া অৱস্থাত আছে আপোনালোকে ইয়াত জড়িত এগৰাকী বিষয়া হিচাপে বন বিষয়া হিচাপে ইয়াৰ ভৱিষ্যত কি দেখিবলৈ পাইছে পাণপুৰ বনাঞ্চলত পৰ্যটনৰ কি ভৱিষ্যত দেখিবলৈ পায় হয় পাণপুৰ পৰ্যটকৰ বাবে নিশ্চয় মই ভাবোঁ এটা ভৱিষ্যতলৈ এটা ভাল পজিটিভ এটা আউটপুট হ'ব আৰু ইতিমধ্যে আপোনালোকে সকলোৱে গম পাই কন্যাকা বহুমুখী পাম তেওঁ কন্যাকাৰ পৰা আমাৰ বিভিন্ন ধৰণৰ ইতিমধ্যে টুৰিষ্ট আমি এইবাৰ যদিও 28th আমি অপেনিং কৰিছোঁ 30 and 1-2 তেনেকৈ কণ্টিনিউ আমি কন্যাকাৰ টুৰিষ্ট আমি পাই আছোঁ আৰু প্লাছ আমি ইতিমধ্যে আৰু এটা বালিপাৰাত এখন ৱাইল্ড মাছিৰ বুলি এখন ৰিজৰ্ট আছে তাৰপৰা আমাৰ খুব ভাল টুৰিষ্ট তেওঁলোকৰ তাৰপৰাও আমি পাওঁ যোৱাবাৰ তেওঁলোকৰ পৰা বহুতখিনি টুৰিষ্ট পাইছোঁ আমি আৰু উগ্ৰচৰ বুলি কয় এটা আপোনাৰ আছে
যোৱাবাৰ শিলঘাটত আছিলে, এইবাৰ তেওঁলোকে ভোমৰাগুৰিটো কেম্পিং থ্ৰু তেনেকৈ আৰম্ভ কৰিছে। তেওঁলোকৰ পৰাও আমি যথেষ্ট সংখ্যক টুৰিষ্ট পাওঁ। আৰু মই ভাবোঁ যে এনেকৈ যদি আমি সঁহাৰি যোৱাবাৰ ইতিমধ্যে আমি খুব এটা ভাল আউটপুট পাইছোঁ, মানে অলমষ্ট 500 প্লাছ আমি টুৰিষ্ট যোৱাব পাইছোঁ, যদিও বহুত কম, কিন্তু প্ৰথম আৰম্ভণি হিচাপে এইটো এটা ভাল বুলি মই ভাবোঁ। আৰু এইবাৰো তেনেকৈ কন্যাকাপ আমি টুৰিষ্ট যিহেতু আহিবলৈ লৈছে, মই ভাবোঁ আগন্তুক দিনত আমি টুৰিষ্টৰ ফুটফল ইয়াত যথেষ্ট সংখ্যক পাম বুলি আশা কৰোঁ। মানে এতিয়া যদিও চালুকীয়া অৱস্থাত আছে, কিন্তু কন্যাকাৰ পৰা ৱাইল্ড মাছুৰাৰ দৰে ৰিজৰ্টৰ পৰা আপোনালোকে পৰ্যটক ইয়ালৈ পাইছে, অৰ্থাৎ তেওঁলোকে তেওঁলোকৰ যি পেকেজ, সেই পেকেজত পাণপুৰ বনাঞ্চলকো সোমাবলৈ আৰম্ভ ইতিমধ্যেই কৰিছে। আৰু এই কথাটোৱে ভৱিষ্যতে এই বনাঞ্চলখন পৰ্যটনৰ ক্ষেত্ৰখন আৰু আগুৱাই যাব বুলি যথেষ্ট আশা কৰিব পাৰি, নহয় জানো? আৰু নিশ্চয় এই পৰ্যটনৰ ক্ষেত্ৰত পাণপুৰ বনাঞ্চল আগবাঢ়ি গ'লে জামুগুৰি অঞ্চলৰ বহু নিবনুৱা সেইটো সংস্থাপন পাব পৰ্যটনৰ জৰিয়তে, নহয় জানো? কেনেকুৱা সম্ভাৱনা আছে জামুগুৰিত পৰ্যটনৰ সংস্থাপনৰ ক্ষেত্ৰত? হয়, পৰ্যটক মানে আপোনাৰ এনেকুৱা হয়, টুৰিষ্ট যেতিয়া বাঢ়ি যাব সেই এৰিয়াটোৰ আপোনাৰ বিভিন্ন ধৰণৰ টুৰিষ্ট অহাৰ বিভিন্ন ধৰণৰ ৰিকুৱাৰমেণ্ট কিছুমান আহি পৰে। যেনে ধৰি লওক, যিমান টুৰিষ্ট আহিব টুৰিষ্টৰ কাৰণে ষ্টে' কৰিবলৈ জেগা লাগিব, ষ্টে' কৰিবৰ কাৰণে জেগা ইন দ্য চেন্স ইয়াৰ যদি ওচৰৰ গাঁও অঞ্চলৰ মানুহে যদি হোম ষ্টে' নিচিনা সুবিধা কৰি দিব পাৰে, তেনেকুৱা এটা হ'লে আপোনাৰ কি হ'ব, সেইটো এটা চ'ৰ্চ অফ ইনকাম হৈ গ'ল ন। আৰু দ্বিতীয়তে আপোনাৰ টুৰিষ্টক ধৰি লওক খোৱা খাদ্যৰ পিনৰ পৰা আপোনাৰ হেণ্ডিক্ৰাফ্ট হওক, বাঁহৰ সামগ্ৰী হওক, এইবিলাক বস্তু বাহিৰৰ মানুহবিলাকে বিচাৰে, যোনটো আমাৰ ইয়াৰ নেচাৰেল, আমাৰ অসমৰ কি বস্তু, অসমৰ প্ৰডাক্ট কেনেকুৱা কিছুমান বিচাৰে। আৰু বিভিন্ন জেগাত তেনেকুৱা বনাঞ্চলৰ কাষৰ ফ্ৰিঞ্জ ভিলেজ, দাঁতিকাষৰীয়া অঞ্চলৰ যি গাঁও মানুহ আছে তেওঁলোকে কৰে এইখিনি। আৰু মই ভাবোঁ যে এই ওচৰৰ যদি মানুহখিনিক আমি এইবিলাক দিশ দেখুৱাই, অলৰেডি আমি দেখাই আছোঁ, তাৰ কাৰণে যিমানখিনি মাৰ্কেটিং কৰিব পাৰি আমি কৰি আছোঁ, আৰু যিমানখিনি মানুহক বুজাব পাৰি বুজাই আছোঁ। আৰু তেনেকৈ ঠিক তেনেকৈ আমি EDCও খুলি দিছোঁ, মানে ইক' ডেভেলপমেণ্ট কমিটি, তেওঁলোককো আমি খুলি পেলাই কৈছোঁ যে আপোনালোকে এইখন ইক' ডেভেলপমেণ্ট কমিটিয়ে আপোনালোকে এই আমুকখিনি কাম লওক, এখন ইক' ডেভেলপমেণ্ট কমিটিয়ে আপোনালোকে জিপচি আমাক দিয়ক, তেওঁলোকে তেনেকৈ জিপচি ৰান কৰিব পাৰিব। তেওঁলোকক কৈছোঁ যে আপোনালোকে বাঁহৰ সামগ্ৰীৰ পৰা দোকান আপোনালোকে আমাৰ পাৰ্কৰ দাঁতি কাষৰীয়া অঞ্চলত তেনেকুৱা দিয়ক, কাৰণ কি সেইখিনি ৰিকুৱাৰমেণ্ট টুৰিষ্টে বিচাৰে, সেইবিলাক বস্তু খাদ্য যোগাৰ আপোনালোকে কৰি দিয়ক, তেনেকৈ আমি EDCবিলাকক কৈছোঁ। এতিয়া চাওঁ কেনেকুৱা কি কিমান আগবাঢ়ি যাব পাৰোঁ, আমিতো বিভিন্ন চেষ্টা কৰি আছোঁ, ডিপাৰ্টমেণ্টৰ পৰা যিমানখিনি আমি পাওঁ তেওঁলোকক হেল্প কৰি আছোঁ আৰু আগন্তুক দিনত কৰি যাম। আৰু আমাৰো ভাল লাগে দিয়ক, পাণপুৰ বনাঞ্চল যিহেতু নতুন এতিয়া, আৰু যিমান সোনকালে ইয়াৰ ফুটফল বাঢ়িব সিমান আমাৰে গৌৰৱ। আপুনি উল্লেখ কৰিছে আপোনালোকে স্থানীয় লোকসকলক পৰ্যটনৰ ক্ষেত্ৰখন আগুৱাই নিয়াৰ বাবে সহায় সহযোগ বা পদক্ষেপ লৈছে, স্থানীয় লোকসকল কিমান আগ্ৰহী? হয়, লোকসকল বাৰু এতিয়া সদ্যহতে তেওঁলোকে আমাক কৈ আছে, ইয়াৰে এখন কাষ দাঁতি কাষৰীয়া এখন গাঁও চেঙেলিমৰা বুলি কয়, তেওঁলোকে যোৱাবাৰ আমাৰ যেতিয়া অপেনিং কৰিছিলোঁ, আমাৰ যেতিয়া ডাইৰেক্টৰ ছাৰ আহিছিলে, আমাৰ DFO ছাৰ, তেওঁলোকৰ আগত কৈছে যে আমাক ৰেষ্টুৰেণ্টৰ সুবিধা আপোনালোকে আমাক কৰি দিব পাৰে নেকি, টুৰিষ্ট আমি তেতিয়া টুৰিষ্টক আমি ৰেষ্টুৰেণ্টৰ খাদ্য যোগান ধৰিব পাৰোঁ নেকি, তেনেকৈ আমি চিন্তা কৰি তেওঁলোকক সেই আমাৰ আউটাৰ কেম্পত যিখিনি পাৰ্ক এৰিয়া আছে তাতে আমি তেওঁলোকক ৰেষ্টুৰেণ্টৰ বাবে এটা জেগা তেওঁলোকক আমি দিছোঁ ইতিমধ্যে। তেওঁলোকে কৈছে আমি খুব সোনকালে, আমি এতিয়ালৈকে আৰম্ভ কৰা নাই, তেওঁলোকে ৰেষ্টুৰেণ্টখন তেওঁলোকে খুলিম বুলি কৈছে, আমি ভাবোঁ তেনেকৈ তেওঁলোকে কৰক ৰেষ্টুৰেণ্ট, তেওঁলোকক আগবাঢ়ি যাওক, আমিতো সেইটোৱে বিচাৰি আছোঁ। ইয়াৰ মানুহখিনি যিমান সোনকালে আগবাঢ়ি আহিব, যিমান সোনকালে আপুনি ডেভেলপ হ'ব, সিমান আমাৰ বনাঞ্চলত যিখিনি আমি কিছুমান প্ৰেছাৰ পাওঁ, মানে ওচৰৰ মানুহৰ পৰা কিছুমান থাকেই প্ৰেছাৰ, যেনে আপোনাৰ ধৰি লওক, যেনে আপোনাৰ কি কয় ফায়াৰউড কালেকশ্যন কৰে ধৰি লওক, থেটছ কালেকশ্যন, এইবিলাকতো আগৰ পৰা এইখিনি মানুহে কৰি আহিছে, এইখিনি চলি আহিছে, এই এনেকুৱা কিছুমান মানুহৰ সেইটোতো থাকেই আৰু। আৰু সেই তেনেকুৱা কিছুমান প্ৰেছাৰৰ পৰা আমি ভাবোঁ সেই মানুহখিনি যে এটা বেলেগ চ'ৰ্চ অফ ইনকাম পায়, তেতিয়া এইবিলাক তেওঁলোকে সৰু সুৰা যি থেটছ কালেকশ্যন হওক, ফায়াৰউড কালেকশ্যন হওক, এইবিলাক তেওঁলোকে বাদ দিব, আৰু সেইটো কৰিলে আমাৰো যথেষ্ট প্ৰেছাৰ কমি যায়। সাধাৰণতে বনাঞ্চল বুলি ক'লে চোৰাং চিকাৰ থাকেই, প্ৰায়ে শুনিবলৈ পোৱা যায়, নহয় জানো? আৰু কাজিৰঙা বুলি ক'লে চোৰাং চিকাৰৰ খবৰ আমি বেছিকৈয়ে পাওঁ, পাণপুৰ বনাঞ্চলো নিশ্চয় ভুক্তভোগী চাগে। হয়, এতিয়া ইতিমধ্যে মই যেতিয়াৰ পৰা জইন কৰিছোঁ, আজি আপোনাৰ প্ৰায় 1.5 বছৰ হ'ল, 1.5 বছৰটো তেনেকুৱা কোনো ধৰণৰ পোচিং হোৱা নাই ইয়াত, আৰু ইয়াত পোচিংটো কম, লাষ্ট 2 ইয়েৰ্ছটো ইয়াত পোচিং হোৱা নাই,
এতিয়ালৈকে হোৱা নাই। তাৰ আগত কোচিং ইয়াত নেচাৰেল ডেটটো থাকেই, সেইটো হয়। নেচাৰেল ডেটটো লাষ্ট ইয়াৰো আমি এটা নেচাৰেল ডেট হৈছে, এইবছৰো এটা নেচাৰেল ডেট হৈছে, ৰাইনৰ নেচাৰেল ডেট আৰু নেচাৰেল ডেটৰ পিছত কোচিঙৰ ক্ষেত্ৰত মই ক'বলৈ যাওঁ যে ইয়াত তেনেকৈ কোচিঙৰ প্ৰেছাৰটো আছে যদিও নাই বুলি ক'লেও ভুল নহ'ব। কাৰণ কি, আমাৰ ইয়াত ষ্টাফ খুব ভালকৈ ডিউটি কৰে, 24/7 তেওঁলোকে লাগি ফুৰে, আৰু ঠিক তেনেকৈ সেইকাৰণে চাগে কোচিঙৰ আমি ইমান প্ৰেছাৰটো পোৱা নাই এতিয়ালৈকে। আৰু আশা কৰোঁ তেনেকৈ আমাৰ ষ্টাফে 24/7 কাম কৰি যায় আৰু কোচিঙৰ যাতে তেনেকুৱা এটা মানে তেনেকুৱা এটা অনুভৱ আমি যাতে কেতিয়াও ফিল কৰিবলগীয়া নহয় বা তেনেকুৱা এটা যাতে কেতিয়াও নহয়, সেইটোৱে ভাবে আমি তেনেকৈ আমাৰ ওচৰ গাঁৱৰ ফ্ৰিঞ্জ ভিলেজৰ যিমান আছে মানুহ তেওঁলোকেও আমাক যথেষ্ট সহায় কৰে। যদি ধৰি লওক কোচিঙৰ ক্ষেত্ৰত নতুন কোনোবা মানুহ তেওঁলোকে দেখা পায়, তেওঁলোকে লগে লগে আমাৰ ডিপাৰ্টমেণ্টক জনায় যে এনেকৈ এনেকৈ নতুন মানুহ আমি দেখা পাইছোঁ, তেনেকৈ লগে লগে আমাক ইনফৰ্মেশ্যন দিয়ে, আমি গৈ পেলাই তেনেকৈ সোধ পোছ কৰি কি ক'ত কেনেকৈ কেতিয়া কিহৰ কাৰণে আহিছে সকলোখিনি কৰা যায়। আৰু মই ভাবোঁ যে যিমানখিনি ডিউটি ইয়াত কৰি থকা হৈছে হয়তো সেই ডিউটিৰখিনি ভাল হৈছে বা সেই ডিউটিখিনি 100% চবেই দিছে, সেইকাৰণে কোচিঙৰ আমি অসুবিধাটো বৰ্তমানলৈকে পোৱা নাই। এতিয়া লাষ্ট প্ৰায় শুনিবলৈ পোৱা যায় যে ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰ অৰ্থাৎ কাজিৰঙা ফালৰ পৰা যিটো উত্তৰ পাৰ এই অঞ্চলসমূহত বহু চোৰাং চিকাৰী সময়ে সময়ে আটক হয়, গ্ৰেপ্তাৰ হয়, বহু গড় নিধন হয় ইয়াত, সেইসমূহ বাতৰি তুলনাত আপুনি কি ক'ব? হয়, পোচাৰটো থকাটো আছিলে, যেনেকৈ আমাৰ এটা এৰিয়া আছে চেণ্ট্ৰেল ৰেঞ্জৰ আণ্ডাৰ ভোজমাৰী বুলি কয়, সেই ভোজমাৰী আকৌ ইষ্টাৰ্ণ ৰেঞ্জৰ পিনে কেইবাখনো আমাৰ গাঁও আছে, সেই গাঁওবিলাকতো তেনেকুৱা পোচাৰ আগতেও আছিলে বা এতিয়াও নাই বুলিতো মই ক'ব নোৱাৰোঁ, তেনেকৈ ক'লেও ভুল হ'ব। আৰু তেনেকৈ আমি যিমানখিনি ইনফৰ্মেশ্যন পাওঁ যে পোচাৰৰ এনেকুৱা কিবা মুভমেণ্ট আছে নেকি বা মুভমেণ্ট হৈছে নেকি, যিমানখিনি আমাৰ ইনফৰ্মেশ্যন পাওঁ লগে লগে আমি কুইক একশ্যন লওঁ। আৰু তেনেকৈ ইতিমধ্যে বৰ্তমান এতিয়ালৈকে আমি তেনেকুৱা পোচাৰৰ মুভমেণ্ট বা হেৰি এতিয়া লাষ্ট ইয়াৰ পৰা আমি পোৱা নাই। তেনেকৈ হয়তো আপুনি মেনশ্যন কৰাৰ দৰে হয়তো থাকিবও পাৰে বা হয়তো আছেও, কিন্তু এতিয়া তেওঁলোকৰ মুভমেণ্ট জিৰ' সেইকাৰণে কোচিং হোৱা নাই। আৰু মই আশা কৰোঁ ভৱিষ্যতেও মুভমেণ্ট জিৰ'ই থাকক আৰু জিৰ' কোচিং হৈ থাকক। পাণপুৰ বনাঞ্চলক যিহেতু পৰ্যটনৰ ক্ষেত্ৰত এতিয়াহে চিন্তা কৰা হৈছে আগুৱাই নিয়াৰ বাবে, পূৰ্বতে কিয় চিন্তা কৰা হোৱা নাছিল যিহেতু বনাঞ্চলখন বহু পূৰ্বৰ পৰা হয়তো আছে ইয়াত? হয়, বনাঞ্চলখন বহু পূৰ্বৰ পৰা আছে যদিও আমাৰ ডিভিজনটো হোৱা আজি 3 বছৰ হৈছে, তাৰ আগত এইটো এটা নৰ্দাৰ্ণ ৰেঞ্জ আছিলে। ইয়াত যিমানখিনি এতিয়া এই ডিভিজনৰ 401.50 square kilometers এটা ৰেঞ্জে চাই আছিলে, এটা ৰেঞ্জৰ কাৰণে এইটো এটা যথেষ্ট হিউজ এৰিয়া। তাৰপিছত আমাৰ লাহে লাহে ডিচাইড কৰা হ'ল যে এইটো এটা ডিভিজন সোনকালে কৰিব লাগে, যিহেতু ইয়াত কোচাৰৰ তেনেকুৱা কোচিঙৰ কিছুমান তেনেকুৱা প্ৰব্লেম হ'ব পাৰে বা তেনেকুৱা প্ৰব্লেম হৈ আছিলে সেইদিনত, সেইকাৰণে ডিভিজন খোলা হ'ল। হয়, সেই ডিভিজনৰ নাম আপোনাৰ বিশ্বনাথ ৱাইল্ড লাইফ ডিভিজন, কাৰণ এতিয়া বৰ্তমান আপোনাৰ 4টা ৰেঞ্জ আছে। আৰু সেই ডিভিজন হোৱাৰ পিছত ৰেঞ্জ যেতিয়া ভাগ ভাগ হ'ল, তাৰপিছত যেতিয়া এৰিয়া কমি আহিলে, তেতিয়া মানে সেই যোনটো আমাৰ কি কয় কোচিং ৰিলেটেড যোনটো প্ৰব্লেম, সেই তাৰ পৰা আঁতৰি কিছুমান বেলেগ চিন্তা কৰিবলৈ মানুহবিলাকে সময় পাইছে। আৰু সেই সময় যেতিয়া পাইছে তেতিয়া মানুহখিনিয়ে টুৰিজিমৰ কথা ভাবিছে, কেনেকৈ টুৰিজিম আগবঢ়াব পাৰি। আৰু মই কৈছোঁ যে মই 1.5 years হৈছে ইয়াতে জইন কৰা, তাৰ আগত মোৰ সময়ত ইয়াত ফাৰ্ষ্ট টাইম আমি এইটো চিন্তা কৰি পেলাই টুৰিষ্ট আৰম্ভ কৰিলোঁ। আৰু তেনেকৈ সেইকাৰণে অলপ পলম হ'ল মই ভাবোঁ। নহ'লে বহুত পূৰ্বেই চাগে হ'লহেঁতেন যদিহে ডিভিজন বহুত পূৰ্বৰ পৰা থাকিলহেঁতেন। এতিয়া আপুনি ইয়াত চাকৰি কৰা 1.5 বছৰ হ'ল, আপোনাৰ ইয়াত নিযুক্তি আপুনি ইয়াত পোৱা 1.5 বছৰ হৈছে, এই 1.5 বছৰৰ পৰা অভিজ্ঞতা কেনেকুৱা ইয়াত? হয়, 1.5 বছৰ পৰা ইয়াত মই তেনেকৈ কোচিং ৰিলেটেড পোচাৰ ৰিলেটেড প্ৰব্লেম হয় কিছুমান পাইছোঁ যদিও ইমানো বেছি নহয় কিছুমান, আৰু যিখিনি ফ্ৰিঞ্জ ভিলেজৰ পৰা অলপ এইটো ইয়াত বুলিয়ে নহয় চবতে কিছুমান প্ৰব্লেম থাকে। কাৰণ কি, ইয়াৰ মানুহবিলাক বহুদিনৰ পৰাই জংঘলখনক লৈ পেলাই তেওঁলোকে ডাঙৰ দীঘল হোৱা বা জংঘলখনক ডিপেণ্ডেণ্ট হৈ আছিলে তেওঁলোকে। যেনেকৈ আপোনালোকে আমি আপোনালোকক দেখাইছিলোঁ ৰৌমাৰী বিল, ৰৌমাৰী বিলৰ নিচিনা ইয়াত এই ৰেঞ্জৰ আণ্ডাৰতে প্ৰায় 9খনমান বিল আছে। সেই 9খন বিলত তেওঁলোকে আগতে কি কৰিছিলে, তেওঁলোকে সেই তাত মাছ মাৰি তাৰ পৰা উপাৰ্জন কৰি তেওঁলোকৰ হয়তো জীৱিকা তেওঁলোকে পালন কৰিছিলে। আৰু তেনেকৈ খৰি কাটি বা জংঘলৰ আপোনাৰ কি কয় গ্ৰাছ থেচ খেৰ কাটি তেনেকৈ তেওঁলোকে চলি আছিলে। সেইকাৰণে সেই দিনত এতিয়া যিহেতু মই আপোনাক কৈছোঁ যে EDC খুলি দিছিলোঁ আমি, আৰু যিমানখিনি ইয়াত আমি
প্রায় 600 ইডিসি আমি অলরেডি এই রেঞ্জৰ আন্ডাৰ 600 ইডিসি খোলা হৈছে এতিয়ালৈকে সেই রেঞ্জ ইডিসি বিলাক খোলা আমাৰ মূল উদ্দেশ্য এটোৱে যে আমি মানুহখিনিক এটা সোর্স অফ ইনকাম দি আমাৰ কাজিৰঙাৰ ওপৰত যিটো তেওঁলোকৰ বিচাৰিলে বা নিবিচাৰিলেও যিটো ডাইৰেক্ট বা ইনডাইৰেক্ট প্ৰেছাৰ সেই প্ৰেছাৰটো যাতে কমে সেই প্ৰেছাৰটো কমিবলৈ আমি আমাৰ ডিপাৰ্টমেণ্টে আমি এটাই কৰিব পাৰোঁ যে তেওঁলোকক আমি জীৱিকাৰ আন এটা উপায় দিব পাৰোঁ যোনটো উপায় দিলে সেই তেওঁলোকৰ প্ৰেছাৰবিলাক কমে আৰু ঠিক তেনেকৈ এতিয়া লাহে লাহে ইডিচিখিনি যেতিয়া কিছুমান ফ্ৰুটফুল ৰিজাল্ট ইডিচিৰ পৰা পোৱা গৈছে আমি তেওঁলোকক যিখিনি দিছোঁ তেওঁলোকে সেইখিনি কৰিছে তাৰপৰা তেওঁলোকৰ চ'ৰ্চ অফ ইনকাম বাঢ়িছে আৰু ঠিক তেনেকৈ তেওঁলোকে আমাকো এতিয়া বনাঞ্চলৰ ওপৰত প্ৰেছাৰ তেওঁলোকে দিনে দিনে কমি আহিছে কমাই দিছে আৰু তেনেকৈ মই ভাবোঁ এসময়ত হয়তো গোটেই মানুহখিনি বুজি পাব বনাঞ্চলৰ প্ৰয়োজন কিমান কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰয়োজন কিমান ইয়াৰ মহত্ব কিমান হয়তো মানুহখিনি ইয়াত অকণমান সময় লাগিলে কিন্তু এই মানুহখিনিও এসময়ত বুজি পাব ইয়াৰ মহত্ব বুজি পাব আৰু তেতিয়া মই ভাবোঁ এই প্ৰেছাৰ যোনটো সেইটো ইয়াত নাথাকিবই আমি যেতিয়া ইয়াত উপস্থিত আছোঁ পানপুৰ বন শিবিৰ এলেকাত ইয়াত যথেষ্ট শিয়াল দেখিবলৈ পাইছোঁ সাধাৰণতে যেতিয়া বনাঞ্চল ভ্ৰমণ কৰিবলৈ যায় কোনো লোকে যেতিয়া অভয়াৰণ্য ফুৰিবলৈ যায় যেতিয়া ৰাষ্ট্ৰীয় উদ্যান চাবলৈ যায় তেতিয়া নিৰ্দিষ্ট কেইটামান জীৱ জন্তু চাবলৈ যায় গঁড় চাবলৈ যায় বাঘ দেখিলেতো ভালেই হাতী চাবলৈ যায় হৰিণ চাবলৈ যায় কিন্তু শিয়াল চাবলৈ খুব কম সংখ্যক লোকেহে যায় কিন্তু শিয়ালৰো এক বৈশিষ্ট্য আছে শিয়ালৰো যথেষ্ট প্ৰয়োজনীয়তা আছে বনাঞ্চলত সেই সম্পৰ্কে আমাক জনাব ৰিজু ৰায় আমাৰ সৈতে আছে আমি য'ত উপস্থিত আছোঁ পানপুৰ বন শিবিৰ সেই বন শিবিৰৰ ইনচাৰ্জ আপোনাক স্বাগতম হয় ধন্যবাদ আমি ইয়াত যথেষ্ট শিয়াল দেখিবলৈ পাইছোঁ আৰু শিয়ালৰ বনাঞ্চল এখনত যথেষ্ট প্ৰয়োজনীয়তা আছে সেই প্ৰয়োজনীয়তা কি বাৰু সাধাৰণতে শিয়াল বুলি ক'লে মানে চাবলৈ নাযায় কিন্তু বনাঞ্চলত যথেষ্ট প্ৰয়োজনীয়তা আছে শিয়ালৰ হয় সাধাৰণতে আমাৰ শিয়াল যিখিনি আমাৰ আছে বহুত প্ৰয়োজনীয় আমাৰ বন শিবিৰ মানে বনাঞ্চলৰ কাৰণে ত' শিয়ালৰ এটা কাৰণ কি মানুহ বিশেষকৈ বেছিভাগ শিয়ালৰ বাদে বেলেগ জানোৱাৰে চাব আহে শিয়ালটো একচুৱেলি এটা ইহঁতে যিখিনি মানে ধৰি লওক চলা ফুৰাৰ ইহঁতৰ মানে মুভমেণ্ট আৰু ইহঁতে যেনেকৈ থাকে থকাৰ সেইটো আপোনাৰ শিয়ালৰ যিখিনি আমাৰ জন্তু আমাৰ শিয়াল বা গাহৰি যেনেকুৱা আছে ধৰি লওক সেইবোৰ সংখ্যাৰ হোৱাৰ কাৰণে আমাৰ যিখিনি জন্তু আমাৰ ধৰি লওক বনাঞ্চলৰ ভিতৰত মৰি থাকে মৰাৰ কাৰণে ইহঁতে সেইখিনি এনভাইৰনমেণ্ট ক্লিনাৰ যিখিনি আমাৰ মৰিলে আমাৰ নষ্ট হ'লে যিখিনি খাই বৈ শেষ কৰে তো সেইটো কাৰণে ইহঁতৰ ইয়াতো জন্তু আছে প্ৰয়োজনীয়তা বেছি হয় মানে শিয়ালে মৰা জীৱ জন্তু বনাঞ্চলৰ ভিতৰত মৰা জীৱ জন্তু খায় সেইকাৰণে শিয়ালৰ যথেষ্ট প্ৰয়োজনীয়তা বনাঞ্চলৰ ভিতৰত আছে সাধাৰণতে সেইসমূহ জীৱ জন্তু আনিব নোৱাৰে ন তাৰপৰা আনিব নোৱাৰে যদি কোনো জীৱ জন্তু মৰি যায় বনাঞ্চলৰ ভিতৰত হয় যদি মৰি যায় তাতেই এনেকৈ ৰখা হয় ইহঁতৰ কাৰণে এৰি দিয়া হয় যাতে ইহঁতে আহাৰৰ কাৰণে বেছি কষ্ট নাপায় বুলি তাতে ইহঁতৰ কাৰণে ৰাখি দিয়া হয় মৰাৰ পিছত জীৱ জন্তু আচ্ছা আন এগৰাকী বনকৰ্মী আছে বৰ্ণৱ নাথ আপোনাকো স্বাগতম জনাইছোঁ আচ্ছা পানপুৰ বনাঞ্চলৰ সৈতে আপুনি যদি জড়িত হৈ আছে আপুনি ইয়াত কি সম্ভাৱনা দেখিবলৈ পাইছে যিহেতু আমি আনুষ্ঠানিক কৰিছোঁ পৰ্যটনৰ সম্ভাৱনাক লৈ পৰ্যটন বনাঞ্চল এখনৰ এটা এডিশ্যনেল পাৰ্ট বুলি ক'বলৈ গৈছোঁ এখন বনাঞ্চল বনাঞ্চলেই তাত পৰ্যটনো গঢ় লৈ উঠে আপুনি তাত ইয়াত কি দেখিবলৈ পাইছে পৰ্যটনৰ সম্ভাৱনীয়তা পৰ্যটনৰ আমাৰ পানপুৰ বনাঞ্চলত যথেষ্ট সম্ভাৱনীয়তা আছে আগন্তুক সময়ত এতিয়া আমি ধৰক যোৱা বছৰ ষ্টাৰ্ট হ'ল এবছৰৰ আৰম্ভণি হৈ গ'ল যদি নেক্সট ইয়াৰ আমি যদি আৰু অলপ বেলেগ ধৰণে চিন্তা কৰিব পাৰোঁ তেনেহ'লে ভৱিষ্যতে পানপুৰত টুৰিজিম যথেষ্ট উন্নত হোৱাৰ সম্ভাৱনা আছে আৰু ইয়াৰ পৰা আমাৰ দাঁতি কাষৰীয়া অঞ্চলৰ বহুতখিনি মানুহ স্বাৱলম্বী হ'ব ইয়াৰ লগতে আমাৰ জামুগুৰি অঞ্চলটোৰ এটা মানে অসমৰ মানচিত্ৰ এটা বেলেগ এটা ধৰণে দেখিবলৈ পোৱা যাব বুলি আমি আশা কৰোঁ
যেহেতু পানপুর বনাঞ্চল কাজিরঙা ষষ্ঠ সংযোজন ইয়াতো পর্যটন গড় লৈ উঠিবলৈ আৰম্ভ কৰিছে। এতিয়া পর্যটন বুলি ক'লে অসমৰ একমাত্ৰ কেন্দ্ৰস্থলটোৱেই হৈছে কাজিৰঙা। সেই মূল যিখন কাজিৰঙা কহৰা বাগৰি বা মিহিমুখ হৈ যিধৰণে পৰ্যটক যায়, সেই কাজিৰঙাখনৰ এই অঞ্চলটোত পৰ্যটনৰ ক্ষেত্ৰখনত মূল কাজিৰঙাখনৰ এই অঞ্চলটোত সঁহাৰি কেনেকুৱা বা তেওঁলোকে কি ধৰণে সহায় সহযোগ আগবঢ়াইছে? হয়, এতিয়া আপোনাৰ কাজিৰঙা নেশ্যনেল পাৰ্ক এণ্ড টাইগাৰ ৰিজাৰ্ভ বুলি ক'লে নৰ্থ পাৰ্ট আৰু ছাউথ পাৰ্ট ডিফাৰেঞ্চিয়েটটো কৰিলেতো মই একচুৱেলি ডিফাৰেঞ্চিয়েট কৰিব নোৱাৰিম, দুইখন একেই হয়। জাষ্ট সেইটো এটা আপোনাৰ ছাউদাৰ্ণ পাৰ্ট পৰ্যটনৰ ক্ষেত্ৰখনত কৈছে, হয় এইটো নৰ্দাৰ্ণ পাৰ্ট পৰ্যটকৰ ক্ষেত্ৰত। যিহেতু কাজিৰঙা বনাঞ্চল বুলি ক'লে আপোনাৰ ৱৰ্ল্ডত ৱৰ্ল্ড এটা হেৰিটেজ ছাইট, গোটেই ৱৰ্ল্ডৰ মানুহে জানে কাজিৰঙা নেশ্যনেল পাৰ্ক। আৰু কাজিৰঙা নেশ্যনেল পাৰ্ক বুলি ক'লে মানুহে এই নৰ্দাৰ্ণ পাৰ্টটোৰ কথা মানুহৰ মনত নাহে, বা হয়তো মানুহে গমো এতিয়ালৈকে পোৱা নাই যে নৰ্দাৰ্ণ পাৰ্টত ছিক্স এডিশ্যন, তাতো টুৰিজিম আৰম্ভ হৈছে, তাতো হেৰি হৈছে, তেনেকৈ হয়তো মানুহে গম পোৱা নাই। আৰু মই ভাবোঁ যে সিপাৰে কাজিৰঙাৰ টুৰিজিমটো ভাল হৈ আছে, আৰু হয়তো তাৰ টুৰিষ্টখিনি লাহে লাহে হয়তো এই নৰ্দাৰ্ণ পাৰ্টৰ টুৰিজিমো কৰিবলৈ আহিব, যদি সেই টুৰিষ্টসকলে গম পায় যে নৰ্দাৰ্ণ কাজিৰঙাটো এটা নতুন টুৰিজিম ছেক্টৰ আৰম্ভ হৈছে, তাতো যথেষ্ট সংখ্যক চাইটিং ভাল হয় বুলি তেওঁলোকে গম পাব। সেইটো এখন আপোনাৰ আনটাচ ফৰেষ্ট বুলি গম পাব, এটা নেচাৰেল তাত ফিল এটা পাম বুলি তেওঁলোকে গম পাব। মই ভাবোঁ পৰ্যটকৰভাৱে তেতিয়া এই পানপুৰ বনাঞ্চলখন এটা আকৰ্ষণীয় দৃশ্য হৈ পৰিব। আৰু শেষত কি আহ্বান জনাব পৰ্যটকসকলক, যিহেতু এখন আনটাচ এটা অঞ্চল বুলি আপুনি উল্লেখ কৰিছে, ইতিমধ্যে অধিকাংশ লোকৰ বাবে পানপুৰ বনাঞ্চল অপৰিচিত। হয়তো পুনৰবাৰ কৈছোঁ, হয়তো বনাঞ্চলখন এই বনাঞ্চলখন বন বিভাগৰ বাবে বা স্থানীয় লোকৰ বাবে পৰিচিত, কিন্তু পৰ্যটনৰ ক্ষেত্ৰখনত বাহিৰৰ মানুহৰ বাবে, দূৰ দূৰণিৰ মানুহৰ বাবে অপৰিচিত। সেইসকল লোকক উদ্দেশ্যে কি ক'ব? মই সকলো অসমবাসী ৰাইজক, লগতে আমাৰ দেশী বিদেশী ৰাইজক মই আমন্ত্ৰণ জনাব খোজোঁ যে আহক আপোনালোকে আমাৰ পানপুৰ যি বনাঞ্চল, পানপুৰ যি টুৰিজিম জ'ন আমি আৰম্ভ কৰিছোঁ, যোৱা বছৰে আৰম্ভ কৰিলোঁ, ইতিমধ্যে এই বছৰো আমি 28 নৱেম্বৰৰ পৰা আৰম্ভ কৰিছোঁ। আহক আপোনাক সকলোকে মই নিমন্ত্ৰণ আমন্ত্ৰণ জনাইছোঁ যে আপোনালোকে আহক এই আনটাচ যোনখন ফৰেষ্ট, ইয়াৰ আপোনালোকে উপভোগ কৰক, ইয়াৰ টুৰিজিম উপভোগ কৰক, আপোনাৰ ইয়াৰ আপোনাৰ যোনটো নেচাৰেল ছানছেট এণ্ড আমি ছানৰাইজ এণ্ড ছানছেট ভিউ পইণ্ট বুলি কওঁ, সেই সকলোখিনিও আপোনালোকে সেই তেনেকুৱা টাইপৰ দৃশ্যবিলাকো আপোনালোকে উপভোগ কৰিব পাৰিব। আৰু মই ভাবোঁ ইয়াতে আৰু ওচৰতে থকা খোৱা সকলোখিনি ব্যৱস্থা আপোনালোকে পাব। আমাৰ নিচেই ওচৰতে 10 কিলোমিটাৰ চাৰাউণ্ডিঙত কন্যাকা আছে, আপোনালোকে কন্যাকা ভূমুখী বামতো আপোনালোকে আহি পেলাই তাৰো বহুতখিনি আমাৰ মাননীয় বিধায়ক ছাৰে কেনেকৈ এটা চহৰ অঞ্চল কেনেকৈ ইমান উন্নয়ন কৰি ডেভেলপ কৰি আজি এটা অসমৰ ভিতৰত এটা গৌৰৱ অনা এটা কাম কৰিলে, সেইখিনি আপোনালোকে চাবলৈ আহক। লগতে এয়া এটা আমাৰ টুৰিজিমৰ ক্ষেত্ৰত আপোনালোকে ইতিমধ্যে গম পাইছে, আপোনালোকে কন্যাকা চাই আহি পেলাই আমাৰ জীপ ছাফাৰী এটা তেওঁলোকে পেকেজ তেনেকৈ ৰাখিছে, সেই পেকেজৰ থ্ৰুৱেদি আপোনালোকে আহিব পাৰে, নাইবা আমাক ডাইৰেক্টো আপোনালোকে কণ্টেক্ট কৰিব পাৰে। আৰু সকলোৱেতো হয়তো জানেই জামুগুৰি হাট, জামুগুৰি হাটলৈ আহিলে আপোনালোকে পানপুৰ ঘাট নিচেই ওচৰত, খুব এটা এপ্ৰচেবল ৰোড, খুব এটা ভাল ৰোড, একো চিন্তা কৰিব নালাগে। আপোনালোকে আমাৰ সকলোকে মই আদৰণি জনাইছোঁ, ৱেলকাম জনাইছোঁ, আপোনালোকে ইয়াত আহক, কাৰণ কি আপোনালোকৰ ইয়াত আহিলে ইয়াত চবেই চালে, চবেই ক'লে, সিজনে সিজনক যেতিয়া কৈ পেলাই মাৰ্কেটিং হৈ পেলাই পানপুৰ চবেই চিনি পোৱা হ'ব, সেই সময়ত আমি ডিপাৰ্টমেণ্ট হৈ আমি সকলো বনকৰ্মীয়ে এটা গৌৰৱ অনুভৱ কৰিম যে হয় পানপুৰ বনাঞ্চল আজিৰ সময়ত, আজিৰ দিনত পানপুৰ বনাঞ্চল এখন পৰ্যটকৰ বাবে এটা খুব ডাঙৰ এটা গৌৰৱ, এটা সম্পদ, তেনেকুৱা ধৰণৰ ক'ব পাৰি। সেয়ে কৈ মই সকলোকে ৱেলকাম জনাইছোঁ আৰু ধন্যবাদ। এতিয়াও চালুকীয়া অৱস্থাত থকা পানপুৰ বনাঞ্চললৈ লাহে লাহে আহিবলৈ আৰম্ভ কৰিছে পৰ্যটক। পৰ্যটনৰ ক্ষেত্ৰখনত একেবাৰে অচিনাকি তথা তুলনামূলকভাৱে নতুন পানপুৰ বনাঞ্চলৰ প্ৰচাৰ আৰু প্ৰসাৰৰ বাবে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই প্ৰচেষ্টা অব্যাহত ৰাখিছে।
নিশ্চয় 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 কিন্তু এটা কাজিরঙ্গা এটা চারিখন জেলাত এটা আছে বর্তমান দক্ষিণ পাৰত মানে এটা নগাঁও জেলার এটা আমার গোলাঘাট জেলার মানে এটা ভালেমান ট্যুরিজম একটিভিটিস অলরেডি এস্টাবলিশ হয়ে গেল ইন কেস অফ মানে এটা শোণিতপুর আর বিশ্বনাথ সাইডত এটা ইমান হওয়া নাই এটা বোমরগুড়ি এটা ভালকে চলি আছে লাস্ট সিজনত আমি 23,000 উপর এটা আমি ট্যুরিস্ট আমি পাইছি আর ইফালে বিশ্বনাথ মানে এটা এবার আমি আশা রাখিছো আর এটা ভালকে টু হয়ে গেছে।